এই মুহূৰ্তত অসমটোতে দৰ্শকসকলক দিবলৈ চাই গুৰুত্বপূৰ্ণ খবৰ। মৰিয়নি ন কছাৰীত দুজন অচিনাকি ব্যক্তিক আটক। ব্যক্তি দুজন ৰেল লাইনেৰে খোজকাঢ়ি আহি থকা অৱস্থাত আটক কৰে দেৱেৰাপাৰ আৰক্ষীয়ে। আৰু এই ব্যক্তি দুজন নাগিনীমাৰাত কয়লাৰ কাম কৰি আহি আছিল সৰুপথাৰলৈ। আৰু এই অচিনাক্ত ব্যক্তি দুজনৰ নাম জহিৰুদ্দিন আৰু চাহাবুদ্দিন আলী। জহিৰুদ্দিনৰ ঘৰ দক্ষিণপুৰ দয়ালপুৰ আৰু চাহাবুদ্দিনৰ ঘৰ চিলাপথাৰত। এতিয়া দুয়োজনকে স্বাস্থ্য পৰীক্ষা কৰাই দেৱেৰাপাৰত আৰক্ষী চকীতে ৰখা হৈছে। আৰু আমি জনাইছোঁ মৰিয়নি ন কছাৰীত দুজন অচিনাকি ব্যক্তিক আটক কৰা হৈছে। আৰু ব্যক্তি দুজন ৰেল লাইনেৰে খোজকাঢ়ি আহি থকা অৱস্থাত আটক কৰে দেৱেৰাপাৰ আৰক্ষীয়ে। গোলাঘাট জিলা এইটো ঐৰামঘাট থাকি আছোঁ। ঐৰামঘাট সলনি পথাৰ। আপোনালোক ইয়াত কি কাৰণে আহিছিলে? ইয়াতে কয়লা কাম কৰি আছোঁ। কয়লা কাম ইয়াত হৈ জানো? দহত ইয়াত হৈ জানে? না, নাগিনীমাৰা। নাগিনীমাৰাত কাম কৰি আছিলে? নাগিনীমাৰা লাচনপাহ। লাচনপাহ। তাৰপৰা কেনেকৈ আহিলে ইয়ালৈকে? খোজকাঢ়ি আহিছোঁ। আৰু ইয়াত ক'ত আছিলে? পথাৰত? না, ইয়াতে থকা নাই। আমি এইটো চিলা পথাৰ আছিলোঁ। হেৰি চিলা পথাৰ আপোনাৰ নাম কি? চাহাবুদ্দিন। চাহাবুদ্দিন কি লিখে? আলী। আপোনাৰ বাপেকৰ নাম কি? দেউতাৰ নাম কি? জবেদ আলী। জবেদ আলী। মৰিয়নিৰ পৰা সুশান্ত দাসৰ ৰিপৰ্ট, অসম টুডে'।